চিনাকি পাব খবর। মই আজি এই অনুষ্ঠানত উপস্থিত থকা মানে শিকোৱাৰ এটা ব্যৱস্থা লৈ বহুত বহুত ধন্যবাদ। মোৰ অনুভৱ ইমানতে সামৰণি মৰম যা যোগা কৰা হৈছে। তাৰ বাহিৰেও 11 তাৰিখৰ পৰা ইয়াত যিজন আহিব ডাক্তৰ প্ৰসন্ন গগৈ আৰু আমাৰ প্ৰশাসনক তেখেতে বহুত আমাক সহযোগ দি গৈছে। সেয়া লাগিলে আমাৰ কোভিডৰ সময়ত ভেকচিনেশ্যনৰ সময়তে হওক বা আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে হওক আৰু এতিয়া তেওঁলোকে বিহু কৰ্মশালা পাতিও সেই একেটা তেওঁলোকে নিজৰ সেই পৰিচয়টো দিছে যে তেওঁলোকে সদায় সমাজৰ হৈ কাম কৰি গৈছে। ইয়াত উপস্থিত থকা সকলো বিশিষ্ট ব্যক্তি সমৰ ব্যক্তিসকল আৰু অভিভাৱকসকল সৰু সৰু ভাইটি ভণ্টিসকল এই কৰ্মশালাৰ পৰা তোমালোকে মই বিশেষকৈ ল'ৰা ছোৱালীখিনিখিনি কৈছোঁ তোমালোকে আমাৰ অসমৰ যিটো সংস্কৃতি সেই বিষয়ে তোমালোকে জানিবা। আমাৰ সমল ব্যক্তিসকলে ইয়াতে বিহু ঝুমুৰৰ লগত জড়িত যিখিনি ঢোল বাদন হয় সেইখিনি তেওঁলোকে আমাক ইয়াতে তোমালোকক শিকাব আৰু তোমালোকে ভালকৈ শিকি পেলাই এই বস্তুখিনি আগলৈ যেতিয়া তোমালোকে বাহিৰলৈ ক'ৰবাত যাবা তোমালোকে নিজৰ লগত কঢ়িয়াই নিবা। আমাৰ অসমৰ পৰিচয় তেতিয়াহে আমাৰ বাহিৰত তোমালোকে দিবলৈ সক্ষম হ'বা। ইয়াত উপস্থিত থকা সকলো মিডিয়া পৰ্যালক মই শুভেচ্ছা জনাইছোঁ। তেওঁলোকে আমাৰ কৃষ্টিকটীয়া যিখিনি প্ৰচেষ্টা লৈছে তেওঁলোকে যাতে ভালকৈ সেইখিনি আমাৰ সমাজৰ মাজত আৰু বেছিকৈ তেওঁলোকে এইটো মানে তেওঁলোকে দেখুৱাই দিয়ে সেইটো তেওঁলোকলৈ অনুৰোধ থাকিলে মই পুনৰবাৰ তেওঁলোকক শুভেচ্ছা জনাইছোঁ। প্ৰদ্যুম্ন আৰু বিস্মিতা তেওঁলোকে মোৰ মানে প্ৰত্যেকটো হেৰিয়াতে তেওঁলোকে মোক বিচৰাৰ বাবে তেওঁলোকক মই থেংক ইউ জনাইছোঁ আৰু ভাবোঁ মই তেওঁলোকে সফল হওক। বেষ্ট উইচেছ টু ইউ সকলোৱে ভালকৈ ইয়াতে শিকক এণ্ড বেষ্ট উইচেছ টু অল দ্য ট্ৰেইনিজ অফ দিছ ৱৰ্কশ্বপ। থেংক ইউ। এতিয়া চিনাকি নাম সকলোৰে পৰিচিত শ্ৰদ্ধাৰ জয়ন্তনাথ ডাঙৰীয়া তেখেতক আমি বহাগে ৰিঙে 2022 অনুষ্ঠানটোৱে উদ্বোধন আৰম্ভ কৰিব আৰু সেইখিনি আমাৰ প্ৰশিক্ষণখিনি একেলগে নহয় আমাৰ ভাগ ভাগে হৈ থাকিব। ইয়াত ঝুমুৰটো কৰিলে উৎপাদনটো আমি বাহিৰত উলিয়াই দিম আৰু তাতে আমাৰ পুৰণি যিখিনি আমাৰ সাংস্কৃতিক সঞ্চালক জয়ন্ত নাথ দাদাৰ যিখন মিউজিক স্কুল আছে তাতে আমাৰ গানৰ যিখিনি আমাৰ আখৰা হ'ব সেইখিনি তাৰ ভিতৰত আমাৰ কৰি থকা হ'ব। সেইকাৰণে আমি এতিয়া আজি আমি সকলোৱে মিলি আমি গ্ৰুপ গ্ৰুপ কৰি দিম সকলোকে যাতে সুবিধা অনুযায়ী টাইমটো মিলাই চবে তিনিটা চিন্তাৰী তিনিটা ভাগে শিকি থাকিব পৰা হয়। মই মূল কথাখিনি কৈছোঁ আৰু আশা কৰিছোঁ আপোনালোকে সময়ত যেনেকৈ যাৰ সময় পৰে তেনেধৰণে আহি শেষৰ অনুষ্ঠানটি সফল হোৱালৈকে আপোনালোকে যাতে আমাক সহায় হাত আগবঢ়ায় আৰু ভৱিষ্যতেও আমি একেলগে কৰিম। ইয়াৰ পৰা এতিয়া আমাৰ ভাল এটা বড়ো গ্ৰুপ ওলাই গৈছে। আজি ট্ৰনিউজনৰ যিটো অনুষ্ঠান আছে তাত আমাৰ সেই সকলোলৈকে আদৰণি জনাইছোঁ আমাৰ পৰিয়াললৈ আৰু আমি আশা কৰিছোঁ সময়খিনি আমি বিভিন্ন সকলোৰে কাৰণ স্কুল খুলি গ'ল সেইকাৰণে কিছুমান এতিয়া আজিও ফোন কৰি আছে যে 4 বজাত আমি পাৰিম সেইখিনি আমি চাই এটা গ্ৰুপ 4 বজাত আৰু 2 বজাৰ পৰা যিখিনি অসুবিধা নাই তেওঁলোকক কৰি আমি প্ৰায় 7টা বজালৈকে আমি কৰ্মশালা চলাই নিম বুলি ভাবিছোঁ। তাৰ বাবে আমি এইবাৰ প্ৰত্যেক বছৰৰ দৰে এইবাৰো লোকনৃত্য কৰ্মশালা এই অনুষ্ঠানটোৱে আমি সম্পন্ন কৰোঁ। প্ৰায় আপোনালোকে আগতেও হয়তো পৰামৰ্শ আছে আমাৰ লগত অংশগ্ৰহণ আৰু